ছাত্ৰ ছাত্ৰীসকল আশা কৰো তোমালোক কুশলে আছা আৰু নিজৰ পঢ়া শুনা ভালদৰে কৰি আছা বস্তু বিজ্ঞান অধ্যয়ন আহাচোন পাঠটোতনো আমাক কি ক'ব বিচৰা হৈছে সেই বিষয়ে জানি লওঁ অধ্যয়ন নামৰ পাঠটি সত্যনাথ বৰাদেৱৰ ৰচনা আৰু সত্যনাথ বৰাৰ হাৰথী নামৰ পুথিখনৰ পৰাই এই পাঠটি তুলি অনা হৈছে বস্তু বিজ্ঞান অধ্যয়নৰ ওপৰত আমাক কি কি দিশৰ লগত পৰিচয় কৰাই দিব বিচাৰিছে পাঠটোৰ জৰিয়তে আমি জানিব পাৰিম বিজ্ঞানৰ যুগান্তকাৰী আৱিষ্কাৰ আৰু ইয়াৰ প্ৰয়োগে মানৱ সমাজক ব্যাপক সুবিধাজনক স্থিতিত উপনীত কৰাইছে এই আৱিষ্কাৰসমূহৰ সুফল হিচাপে পৃথিৱীৰ মানসিক আয়তন সংকুচিত হোৱাৰ লগতে এইবোৰৰ আধাৰত ন ন চিন্তাৰ বিকাশ সম্ভৱ হৈছে কিন্তু প্ৰতিবিধ বৈজ্ঞানিক আৱিষ্কাৰৰ আঁৰত আছে বিজ্ঞানীসকলৰ অপৰিসীম কষ্ট সাধনা আৰু ত্যাগৰ কাহিনী এই সাধনাৰ যাত্ৰা অবিৰত মানৱ সভ্যতাৰ ন ন স্তৰত প্ৰতিটো বিষয় বা ক্ষেত্ৰত বিশেষ ধৰণৰ কাৰ্যই মানুহৰ বস্তু বিজ্ঞান অধ্যয়নক ভৱিষ্যতে অধিক সমৃ সমৃদ্ধ কৰাত সহায় কৰিব এতিয়া ছাত্ৰ ছাত্ৰীসকল দেখিছানে ইয়াত কৈছে যে বিজ্ঞানৰ যি যুগান্তকাৰী আৱিষ্কাৰ সময়ে সময়ে বিজ্ঞানৰ যি যি আৱিষ্কাৰ হৈ আহিছে তাৰ প্ৰয়োগে কি কৰিছে মানৱ সমাজক বহুত সুবিধাজনক স্থিতি প্ৰদান কৰিছে এই ক্ষেত্ৰত এই আৱিষ্কাৰসমূহৰ সুফল হিচাপে কি হৈছে পৃথিৱীৰ মানসিক আয়তন সংকুচিত হৈছে আৰু ইয়াৰ আধাৰতে কি হৈছে নতুন নতুন চিন্তাৰ উন্মেষ ঘটিছে কিন্তু এই যে আৱিষ্কাৰবিলাক হৈ আছে তাৰ কাৰণে বিজ্ঞানীসকলে কি কৰিবলগীয়া হৈছে বহু কষ্ট কৰিবলগীয়া হৈছে সাধনা আৰু ত্যাগ জড়িত হৈ আছে তাত আৰু এই যাত্ৰা অবিৰত বুলি কৈছে মানে ই একেৰাহে চলিয়েই আছে সেইকাৰণে কোৱা হৈছে যে মানৱ সভ্যতাৰ ন ন স্তৰত প্ৰতিটো বিষয় বা ক্ষেত্ৰত বিশেষ ধৰণৰ কাৰ্যই মানৱ সভ্যতাৰ নতুন নতুন স্তৰত মানে আমি ক্ৰমান্বয়ে আমাৰ যি উন্নতিৰ স্তৰটো আগবাঢ়ি আহিছে সেইদৰে কিছুমান কাৰ্যই মানুহৰ বস্তু বিজ্ঞান অধ্যয়নক ভৱিষ্যতে সমৃদ্ধ কৰিব বুলি কোৱা হৈছে বিজ্ঞান শাস্ত্ৰ জ্ঞানৰ ভঁৰাল ইয়াৰ বলত মানুহে অদ্ভুত অদ্ভুত কাম কৰিব লাগিছে ৰেল জাহাজ টেলিগ্ৰাফ ফটোগ্ৰাফ ফনোগ্ৰাফ টেলিফোন গ্ৰামফোন অণবীক্ষণ যন্ত্ৰ বা দূৰবীক্ষণ সম্প্ৰতি ওলোৱা বিমান নানা বিধ ঔষধ আৰু নানা ৰকম চিকিৎসাৰ প্ৰণালী ই আটাইবিলাক বিজ্ঞান চৰ্চাৰ ফল গতিকে ছাত্ৰ ছাত্ৰীসকল দেখিলানে আমাক কোৱা হৈছে যে বিজ্ঞান শাস্ত্ৰ জ্ঞানৰ ভঁৰাল বুলি কোৱা হৈছে আৰু ইয়াৰ ফলত বা বিজ্ঞানৰ বলত মানুহে কি কৰিছে অদ্ভুত অদ্ভুত আৱিষ্কাৰ কৰিছে বা অদ্ভুত অদ্ভুত কাম কৰিছে আমি দেখিছো আমি চলাফিৰা কৰিব পৰা বা আমাৰ পৰিবহন ব্যৱস্থাবিলাক আমি দেখিছো ৰেল জাহাজ হওক উৰাজাহাজ হওক এইদৰে টেলিগ্ৰাফ ফটোগ্ৰাফ ফ'নোগ্ৰাফ টেলিফোন আদি দেখিছোঁ আমি অনুবীক্ষণ দূৰবীক্ষণ আদি বিজ্ঞানী আৱিষ্কাৰ কৰি উলিয়াইছে আৰু নানাবিধ ঔষধ আৰু সেইদৰে নানা ৰকম চিকিৎসাৰ প্ৰণালী বিজ্ঞান চৰ্চা কৰিলে প্ৰকৃতিৰ গুপ্ত তত্ব ভেদ কৰিব পাৰি অৰ্থাৎ প্ৰাকৃতিক ঘটনাবোৰৰ মূল কাৰণ জানিব পাৰি গতিকে কি কৈছে যে বিজ্ঞান চৰ্চা কৰিলে বা বিজ্ঞানৰ কথা আমি ভালদৰে অধ্যয়ন কৰিলে কি হয় প্ৰকৃতিৰ কি কি ঘটনা বা যি যি ঘটনা হৈ থাকে ঘটনা ঘটে যেনে ঢোলত কোব মাৰিলে শব্দ উঠে হাবিয়নিত চিঞৰিলে প্ৰতিধ্বনি হয় এতিয়া আমাৰ প্ৰাকৃতিক পৰিৱেশত আমি এইবিলাক সততে পায়েই আহিছো এইবিলাক ঘটনা আমি দিনে নিশাই দেখি আছো কিন্তু কাৰণ সুধিলে আমি কব নোৱাৰো বিজ্ঞান শাস্ত্ৰ শিক্ষা কৰিলে এনেবিলাক ঘটনাৰ কাৰণ জনা যায় এতিয়া লেখকে কি কব বিচাৰিছে যে যদি আমি বিজ্ঞান শাস্ত্ৰ অধ্যয়ন কৰো তেতিয়া এই ঘটনাবিলাক আমি কি কাৰণে হৈছে জানিব পাৰি পাৰো বিজ্ঞানবিদ পণ্ডিতসকলে বিজ্ঞানৰ ফলত এই কাৰণ নিৰূপণ নিৰূপন কৰি মনুষ্য জাতিৰ অশেষ উপকাৰ সাধিছে শব্দৰ তত্ব নিৰূপণ কৰি টেলিফোনেৰে এঠাইৰ পৰা আন ঠাইলৈ চলাব পাৰিছে আৰু শব্দ ধৰি ফোনগ্ৰাফ গামোফ গ্ৰামফোন আদি যন্ত্ৰ নিৰ্মাণ কৰিছে এইদৰে ৰশ্মিৰ তত্ত্ব নিৰূপণ কৰি ফটোগ্ৰাফ কৰিছে দৰ্শন ক্ৰীড়াৰ তত্ব নিৰূপন কৰি দূৰবীক্ষণ অনু সাজিছে সেইদৰে বায়ুৰ তত্ব নিৰূপন কৰি তাক জুলীয়া অৱস্থালৈ আনিছে আৰু আকাশত উৰি যোৱা বিমান প্ৰস্তুত কৰিছে এতিয়া দেখিলানে ছাত্ৰ ছাত্ৰীসকল যে বিজ্ঞানবিদ পণ্ডিতসকলে কি কৰিছে বিজ্ঞানৰ ক্ষেত্ৰত বহু ধৰণৰ আৱিষ্কাৰ কৰিছে তেওঁলোকেতো আমি সততে ব্যৱ ব্যৱহাৰ কৰি থকা যিবিলাক বস্তু যেনে টেলিফোন টেলিফোন আমি ব্যৱহাৰ কৰোঁ সেইদৰে বৰ্তমান সময় সময়ত আমি মোবাইল ফোনৰ কথা ক'ব পাৰোঁ যিটো আমাৰ জীৱনৰ এটা অপৰিহাৰ্য অংগ বুলি আমি ক'ব পাৰোঁ আৰু সেইদৰে বিভিন্ন দিশত বৈজ্ঞানিক যি যন্ত্ৰ নিৰ্মাণ কৰিছে ৰশ্মি তত্ব নিৰূপন কৰি ফটোগ্ৰাফ কৰিছে এইবিলাক আমাৰ ফটোগ্ৰাফীটো আমি কৰিয়েই থাকোঁ আৰু সেইদৰে দূৰবীক্ষণ যন্ত্ৰ অনুবীক্ষণ যন্ত্ৰ আজি আদি সাজি উলিয়াইছে আৰু নানা ধৰণৰ কাম বিজ্ঞানে বিজ্ঞান চৰ্চাৰ পৰা আজি পৰিমিত প্ৰকৃতিৰ ইমানখিনি তত্ব পোৱা গৈছে আৰু চৰ্চা কৰি থাকিলে আগলৈ যে কিমান নতুন ৰহস্য বিঘিত হ'ব তাক কোনে কব পাৰে সেইকাৰণে লেখকে কৈছে যে বিজ্ঞান চৰ্চাৰ পৰা আজি প্ৰকৃতিৰ ইমানখিনি তত্ত্ব পোৱা গৈছে আমি প্ৰকৃতিৰ পৰা মানে প্ৰকৃতিত কি কি ঘটনা ঘটি আছে সেই ঘটনাবিলাকৰ আচল সত্যটো জানিব পাৰিছো আৰু ভৱিষ্যতে যেতিয়া আমি বিজ্ঞানৰ চৰ্চা কৰি থাকিম বা কৰি থাকিব বৈজ্ঞানিকসকলে কৰি থাকিব তেতিয়া নতুন নতুন কথা আমি জানিবলৈ সক্ষম হ'ম আচলমতে মনুষ্য জাতিৰ বৰ্তমান সভ্যতা কেৱল বিজ্ঞান চৰ্চাৰ কল এতিয়া মনুষ্য জাতিৰ মানে মানুহৰ কথা কৈছে যে বৰ্তমান সভ্যতা বৰ্তমানৰ সময়খিনি আমি এ প্ৰযুক্তিবজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰত আমি বহু আগবাঢ়ি আহিছোঁ আৰু সেইকাৰণে কৈছে যে সেই আগবাঢ়ি অহাৰ মূলতে হ'ল বিজ্ঞান চৰ্চা এতেকে এনেকুৱা বিজ্ঞান শাস্ত্ৰ যে অধ্যয়নৰ এটা ঘাই বিষয় তাক নতুন যুক্তিৰে প্ৰমাণ কৰিবৰ সকাম নাই সেইকাৰণে লেখকে ক'ব খুজিছে যে বিজ্ঞান শাস্ত্ৰ যে অধ্যয়নৰ এটা ঘাই বিষয় আৰু তা আমি যে এই বিজ্ঞান শাস্ত্ৰ অধ্যয়ন কৰিব লাগে তাৰ তাক তাৰমানে নতুনকৈ যুক্তিৰে প্ৰমাণ কৰাৰ কোনো প্ৰয়োজন নাই লেখকে আৰু এটা নতুন বিষয় ইয়াত দাঙি ধৰিছে সেইটো হৈছে কু সংস্কাৰ আমাৰ সমাজত তোমালোকে কু সংস্কাৰ দেখি আহিছা কু সংস্কাৰ কব খুজিছে যে কু সংস্কাৰ উদগতি পথ মানে উদগতি মানে উন্নতি উন্নতি পথৰ এটা বাধা জাতীয় কু সংস্কাৰে জাতীয় উদগতিৰ পথ আৰু ব্যক্তিৰ কু সংস্কাৰে ব্যক্তিৰ উদ্গতিৰ পথ ভেটে এতিয়া জাতীয় জীৱনত আমাৰ কিছুমান কু সংস্কাৰ থাকে সেইবিলাকে আমাৰ জাতিটোৰ উন্নতিৰ পথত বাধা দিয়ে আৰু সেইদৰে ব্যক্তিবিলাকে যি কু সংস্কাৰৰ আশ্ৰয় লয় বা কু সংস্কাৰ চলাই আছে সেইটো ব্যক্তিজনৰ উন্নতিৰ বাবে ই বাধাদায়ক বিজ্ঞানৰ জ্ঞানে এটা ভেটা ভাঙি

আছে বুলি বিশ্বাস কৰি সেই হাতীয়ে গা লৰালে লৰালে ভূমিকম্প হয় বুলি ভাবে এতিয়া তোমালোকে ধনগোলুৱা শব্দটো চাগে কেতিয়াবা শুনিছা ছাত্ৰ ছাত্ৰীসকল ইয়াক ভূতৰ মায়া বুলি কয় কিছুমানে ভূতৰ মায়া বুলি বিশ্বাস কৰে কিন্তু সেইটো এটা প্ৰাকৃতিক পৰিঘটনা বুলিহে ক'ব পাৰি এতিয়া কিছুমানে কি ভা ভাবে যে হাতীৰ পিঠিত পৃথিৱীখন উঠি আছে আৰু সেই হাতীটোৱে গাৰ লৰাই দিলে ভূমিকম্প হয় এইবিলাক সামান্য কু সংস্কাৰৰ দৃষ্টান্ত এইবিলাক সৰু সৰু কু সংস্কাৰ বুলি কোৱা হৈছে ইয়াতকৈ গুৰুতৰ বিষয়ত মানুহৰ কু সংস্কাৰ আছে এৰ ইয়াতকৈ কিছুমান মানুহক এতিয়া আমি আমাৰ সমাজত এটা সততে চলি থকা কথা হৈছে যে ডাইনী হত্যা এতিয়া ডাইনী বিলাক ডাইনী মানুহক ডাইনী সজায় আৰু সেইটো এটা কু সংস্কাৰ সেইকাৰণে এৰ সেইকাৰণে কৈছে যে বিজ্ঞান চৰ্চা কৰিলে আমি বিজ্ঞানৰ মতে যদি আমি সেই কথাবিলাক চালি জাৰি চাওঁ তেতিয়া সেইটো এটা কু সংস্কাৰ আৰু সেইবিলাক আমি মানি চলিব নালাগে বিজ্ঞান শিক্ষা কৰিলে তেনে কু সংস্কাৰ থাকিব নোৱাৰে আমাক লেখকে সেইটোকে জনাব বিচাৰিছে যে আমি যদি বিজ্ঞান চৰ্চা কৰি আমি যুক্তিৰে কথাটো বিচাৰ কৰি চাওঁ তেতিয়া আমি বুজি পাম যে কোনটো আহ আচলতে প্ৰকৃত সত্য় বিজ্ঞান শিক্ষাৰ পৰা বস্তুৰ মূল তত্ব জনা যায় গতিকে সেই বস্তু সম্বন্ধে

প্ৰেতৰ মায়া বুলি কেতিয়াও নাভাবে এতিয়া কৈছে যে এই যেন গোলৈৰ কথাটো যে কৈছে যে পানী কাষৰীয়া পানী থকা ঠাইত মানে কি হয় গধূলি মলিয়ন বা লেতেৰা বস্তুৰ ভাপ ওলায় আৰু সেই বাজৰ মানে বাহিৰৰ যি পৰিষ্কাৰ বায়ু তাত পৰি জ্বলি উঠা আৰু সেইটোকে ধন গোলৈ বুলি মানুহে বিশ্বাস কৰে আৰু যিবিলাকে বিজ্ঞানৰ বিজ্ঞানসন্মত ভাৱে এই কথাবিলাক চাই তেতিয়া তেওঁ কেতিয়াও সেইটো ধনগোলৈ বুলি বিশ্বাস নকৰে কিন্তু এনে কথা বিজ্ঞান শিক্ষাৰ দ্বাৰাহে বা পৰাহে জানিব পাৰে এনেকে বিজ্ঞানত ভালকৈ জ্ঞান জন্মিলে মানুহৰ মনৰ পৰা বহুত কু সংস্কাৰ পলাবলৈ বাধ্য হয় সেইকাৰণে কৈছে যিবিলাকে বিজ্ঞান জানে যিহেতু বিজ্ঞান যুক্তিৰ ওপৰত নিৰ্ভৰশীল যুক্তিযুক্ততা বিচাৰ কৰি চাই তেওঁ কেতিয়াও কু সংস্কাৰ মানি নলয় বা তেওঁৰ মনৰ পৰা কু সংস্কাৰ আঁতৰি যায় বিজ্ঞান শাস্ত্ৰ নানাবিধ আছে সকলোবিধৰ সম্পূৰ্ণ জ্ঞান লাভ কৰা বৰ দুষ্কৰ কথা ইয়াত লেখকে আমাক কি কৈছে যে বিজ্ঞান শাস্ত্ৰ বহুবিধ আছে কিন্তু সকলো বিধৰ আমি সকলোবিধৰ মানে যিহেতু তাৰ পৰিধিটো বহুত বহল সেইকাৰণে সকলো কথা একেলগে জানিবলৈ আমাৰ অসুবিধা হয় বা দুঃসাধ্য কথা এইটো আমাৰ সাধ্যৰ অতীত সেইদেখি মানুহে এবিধ বিজ্ঞানৰ মাথোন চৰ্চা কৰে আগৰ বিজ্ঞানবিদ পণ্ডিতসকলৰ একোজনে একোটা বিষয়ৰ বিজ্ঞানহে চৰ্চা কৰিছিল কিন্তু এটা বিষয়ৰ সম্পূৰ্ণ জ্ঞান লাভ কৰিবলৈ সকলো বিষয়ৰ অলপ অলপ জানিব লাগে সকলোৰে কিঞ্চিত তেহে এটাৰ সমচি এতিয়া লেখকে আমাক কি কব খুজিছে ছাত্ৰ ছাত্ৰী বুজি পাইছা নে তোমালোকে যে আমাক কৈছে যে পণ্ডিতসকলে আগৰ পণ্ডিতসকলে কি কৈছিলে একোটা বিষয় খৰচী মাৰি পঢ়ে আৰু যিহেতু বিজ্ঞানৰ আমাৰ বিজ্ঞান শাস্ত্ৰৰ নানাবিধ আছে বুলি আমাক ইয়াত কোৱা হৈছে তাৰ এটাহে তেওঁলোকে পঢ়িছিল আৰু তাৰ সম্পূৰ্ণ জ্ঞান লাভ কৰিবলৈ চেষ্টা কৰিছিল আৰু সকলো বিষয়ৰ অলপ অলপ জানি লৈছিল আৰু সেইকাৰণে কোৱা হৈছে যে সকলো বিষয়ৰ অলপ অলপ জানিব লাগে সকলোৰে কিঞ্চিত কিঞ্চিত তেহে এটাৰ সমচি এতিয়া আগেয়ে সকলো বিষয়ৰ অলপ জ্ঞান গোটাই ল'ব লাগে পাছত এক বিষয়ত ভালকৈ লাগিব লাগে এতিয়া ছাত্ৰ ছাত্ৰীসকল তোমালোকে পাঠটি নিশ্চয় বুজি পাইছা তোমালোকে কথাবিলাক যিকোনো কথা তোমালোকে সমাজত প্ৰচলিত সংস্কাৰবিলাক আঁতৰাবলৈ তোমালোকে যত্ন কৰিব লাগিব আৰু সেইকাৰণে আমি বিজ্ঞান চৰ্চা কৰা কৰাটো অতি প্ৰয়োজন বুলি লেখকে কৈছে আৰু তোমালোকেও নিশ্চয় বুজি পাইছা যে আমি বিজ্ঞান চৰ্চা কিয় কৰিব লাগে ছাত্ৰ ছাত্ৰীসকল পাঠটোৰ জৰিয়তে নিশ্চয় তোমালোকে বহু কথা শিকিবলৈ পালা আৰু এটি নতুন পাঠৰ পাঠদান মই আগবঢ়াবলৈ তোমালোকৰ মাজলৈ আহি আছোঁ আজিলৈ আহিছোঁ ধন্যবাদ